তো ট্রানজিটিভ রিলেশন, সংক্রামক সম্বন্ধ, ইয়ার উপর আমি ডেফিনেশন তো চাই লো। তো ইয়াত কোৱা হৈছে সংহতি ক্যাপিটেল এ সম্বন্ধ আরক সংক্রামক বলা হয় যদি ক্যাপিটেল এ থকা যিকোনো তিনিটা মৌল স্মল এ বি সির বাবে এ বি আর বি সি জোর দুটা আরক থাকিলে এ সি জোরটো আরক থাকে। অর্থাৎ সম্বন্ধত যদি সংযোগ কৰিব পৰা ধৰণৰ দুটা যোৰ এৰ পৰা বিত হে হৈছে আৰু বিৰ পৰা চিত হে হৈছে, তেনেহ'লে এৰ পৰা চিত হোৱা শেষ হোৱাকৈ আৰু এটা যোৰ পাব লাগিব। তো আমি ডায়েগ্ৰামত এইটো বস্তু চাই লওঁ। তো আমাৰ সম্বন্ধটোত যদি এ বি থাকে আমি এনেকৈ কাৰ চিহ্নেৰে বুজাম এৰ পৰা বিলৈকে। এতিয়া আমি চাৰ্চ কৰিম যে বিৰ পৰা আৰম্ভ হোৱা ক্ৰমিক যোৰ আছেনে নাই। তো আমাৰ বি চি দিয়া আছে, গতিকে আমি পালোঁ যে বি চিৰ কাৰণে বিৰ পৰা চি লৈ কাৰ চিহ্নডাল। তো এতিয়া আমি ইয়াত চাম যে এৰ পৰা বিলৈকে গ'ল আৰু বিৰ পৰা চিলৈকে গ'ল। তো আল্টিমেটলি আমি পালোঁ এৰ পৰা চিলৈকে এটা ৰিলেশ্যন, গতিকে আমি ক্ৰমিক যোৰ এ চি পাই গ'লোঁ। তো এনেকুৱা ধৰণে আমি সংযোগ কৰি কৰি চাম সংযোগ কৰিব পাৰি নে নোৱাৰি, আৰু সংযোগ কৰিব পাৰিলে যিটো ক্ৰমিক যোৰ পোৱা যায় সেইটো আকৌ সম্বন্ধটোত থাকে নে নাথাকে আমি ভেৰিফাই কৰি চাম। যদি থাকে সংক্ৰামক হ'ব, যদি নাথাকে সংক্ৰামক নহ'ব। এতিয়া আমি এটা এক্সাম্পল চাওঁ। সংহতি এত চে ওৱান টু থ্ৰী এই তিনিটা মৌল আছে আৰু সম্বন্ধ আৰত ছাপ'জ ওৱান টু, ওৱান থ্ৰী আৰু টু থ্ৰী এইকেইটা ক্ৰমিক যোৰ আছে। তো আমি প্ৰথমতে প্ৰত্যেকটো ক্ৰমিক যোৰ চাব লাগিব। চ' সৰ্বপ্ৰথম আমি প্ৰথম ক্ৰমিক যোৰটো চালোঁ যে ইয়াৰ লগত কি কি সংযোগ কৰিব পাৰি। তো ওৱান টু ক্ৰমিক যোৰত আমি ওৱানৰ পৰা টুলৈকে কাৰ চিনটো পালোঁ। এতিয়া আমি চাৰ্চ কৰিম যে টুৰ পৰা আৰম্ভ হোৱা ক্ৰমিক যোৰ আৰু আছে নেকি, আৰু আমি সম্বন্ধটো চালে গম পাম যে তাতে টু থ্ৰী টুৰ পৰা আৰম্ভ হৈছে। তো আমি এই ক্ৰমিক যোৰটো পাম। তো আমি পালোঁ যে ওৱানৰ পৰা টুলৈকে গ'ল আৰু টুৰ পৰা থ্ৰীলৈকে গ'ল, আল্টিমেটলি ওৱানৰ পৰা থ্ৰীলৈকে। তো আমি পাব লাগিব ওৱান থ্ৰী। এতিয়া আমি সম্বন্ধটোত চাম যে ওৱান থ্ৰী আছে নে নাই। তো আমাৰ সম্বন্ধটোত ওৱান থ্ৰী আছে। তো প্ৰথম যিটো ক্ৰমিক যোৰ আছে সেই ক্ৰমিক যোৰটোৰ কাৰণে সংক্ৰামকৰ চৰ্তটো ঠিকে আছে। এতিয়া আমি দুই নম্বৰ ক্ৰমিক যোৰটো চাম যে ওৱান থ্ৰী। তো ওৱান থ্ৰী বুলি কোৱাৰ লগে লগে ওৱানৰ পৰা থ্ৰীলৈকে আমি কাৰ চিনডাল চালোঁ, আৰু এতিয়া চাৰ্চ কৰিম যে থ্ৰীৰ পৰা আৰম্ভ হোৱা ক্ৰমিক যোৰ আৰু আছে নেকি। তো আমি ভালদৰে যদি সম্বন্ধটো চাওঁ তাতে ওৱানৰ পৰা আৰম্ভ হোৱা দুটা আছে আৰু টুৰ পৰা আৰম্ভ হৈছে, থ্ৰীৰ পৰা আৰম্ভ হোৱা নাই। গতিকে ইয়াত আমাৰ একো প্ৰব্লেম নাই, এইটো ওৱানৰ পৰা থ্ৰী মানে ওৱান থ্ৰী ক্ৰমিক যোৰটো অলৰেডি তাতে আছেয়ে। তো এইটো ক্ৰমিক যোৰে সংক্ৰামকৰ চৰ্তটো মানি চলিছে। এইবাৰ আমি শেষৰ ক্ৰমিক যোৰটো চাম যে টু থ্ৰী। তো টুৰ পৰা থ্ৰীলৈকে কাৰ চিন দেখিলোঁ, তাৰপিছত আমি চাম থ্ৰীৰে আৰম্ভ হোৱা ক্ৰমিক যোৰ। তো একেই কথা আগৰ নিচিনা, থ্ৰীৰে আৰম্ভ হোৱা ক্ৰমিক যোৰ নাই, গতিকে এইটো সংযোগতো আমি একো প্ৰব্লেম নাপালোঁ। তো প্ৰত্যেকটো ক্ৰমিক যোৰৰ কাৰণে আমি ভেৰিফাই কৰি চালোঁ যে এনেকুৱা ধৰণে কাৰ চিন টানি টানি আমি সংযোগ কৰিব পাৰিলেতো সংযোগ কৰিলে হ'ল, নোৱাৰিলে কোনো প্ৰব্লেম নাই। তো ঠিকে আছে ইয়াতে প্ৰত্যেকটো ক্ৰমিক যোৰৰ কাৰণে, গতিকে এইটো সংক্ৰামক হ'ব। এতিয়া আমি আন এটা এক্সাম্পল লওঁ যে ওৱান টু থ্ৰীত ছাপ'জ আৰ মানে ওৱান ওৱান, থ্ৰী ওৱান আৰু ওৱান টু। তো প্ৰথমতে আমি ওৱান ওৱানৰ কাৰণে চাম যে ওৱানৰ পৰা ওৱানত শেষ হৈছে, এতিয়া ওৱানৰ পৰা আৰম্ভ হোৱা আৰু ক্ৰমিক যোৰ আছেনে নাই। তো দেখিলোঁ যে ওৱান টু আৰত ওৱান টু আছে, ওৱানৰ পৰা আৰম্ভ হৈছে। তো ফাইনেলি আমি পালোঁ ওৱানৰ পৰা ওৱান, ওৱানৰ পৰা টু, তাৰমানে ওৱানৰ পৰা টু, অৰ্থাৎ ওৱান টু ক্ৰমিক যোৰ, এইটোতো আৰত আছেই। তো প্ৰথম ক্ৰমিক যোৰৰ কাৰণে প্ৰব্লেম নহ'ল। এতিয়া আমি দ্বিতীয় ক্ৰমিক যোৰটো চাম যে থ্ৰী ওৱান, থ্ৰীৰ পৰা ওৱানত। তো এতিয়া আমি চাব লাগে ওৱানৰ পৰা আৰম্ভ হোৱা ক্ৰমিক যোৰ আছেনে নাই। তো আমাৰ ইয়াত ওৱানৰ পৰা আৰম্ভ হোৱা দুটা ক্ৰমিক যোৰ আছে, ওৱান ওৱান আছে আৰু ওৱান টু আছে। তো প্ৰথমতে আমি ওৱান ওৱান লওঁ। তো থ্ৰীৰ পৰা ওৱান আৰু ওৱানৰ পৰা ওৱান, তো আল্টিমেটলি থ্ৰীৰ পৰা ওৱান, থ্ৰী ওৱান, যিটো অলৰেডি তাতে আছেগৈ। এতিয়া আনটো চাওঁ আমি, যে থ্ৰী ওৱান হোৱা বুলি কোৱাৰ লগে লগে ওৱানৰ পৰা আৰম্ভ হোৱা আমাৰ দুটা আছিল, এটা আমি অলপ আগতে ল'লোঁ, এতিয়া আমি ওৱান টু এইটো লৈ পেলাই চাম। চ' থ্ৰীৰ পৰা ওৱান হ'ল, ওৱানৰ পৰা টু হ'ল, তো আল্টিমেটলি থ্ৰীৰ পৰা টু হ'ল। তো আমি পাই গ'লোঁ থ্ৰী টু ক্ৰমিক যোৰ। কিন্তু আমি সম্বন্ধ আঁৰত যদি ভালকৈ চাওঁ থ্ৰী টু ক্ৰমিক যোৰটো ইয়াতে দেখা নাপালোঁ, গতিকে ই এই ক্ৰমিক যোৰটোৰ কাৰণে
আমাৰ সংগ্ৰামকৰ চৰ্তটো মানি চলা দেখা নাপালো গতিকে এই সম্বন্ধটো সংগ্ৰামক সম্বন্ধ নহয় তো এখিনি আছিল আমাৰ সংগ্ৰামকৰ ওপৰত এটি আলোচনা ধন্যবাদ